নমস্কাৰ গাইজ, মই মোৰ ইউটিউব চেনেল নিউ ডিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো মই লৈ আহিছোঁ অংগনবাদী সহায়িকা কৰ্মীসকলৰ ওপৰত। এই অংগনবাদী সহায়িকা কৰ্মীসকলে মাত্ৰ 6,500 আৰু সহায়িকাই মানে 3,500 টকা দৰমহাত গোটেই মাহটো কাম কৰিবলগীয়া হয়। আপোনালোকে কওকচোন বাৰু, 3,500 টকাত আপোনালোকৰ ঘৰ এখন চলিব নেকি? যিহেতু বৰ্তমান যিয়ে বস্তুৰ দাম, এটা গেছ কিনিব লাগিলে 1,000 টকা লাগে, লাইনৰ বিল আৰু কিবা কিবি আছে, মানে এই 3,000 টকা বা 6,000 টকা এটা পৰিয়াল চলাটো অসম্ভৱ হৈ পৰিছে। গতিকে তেওঁলোকে অকণমান দৰমহাটো বঢ়াই দিয়াৰ কাৰণে আজি ইমান দিনে অসম চৰকাৰলৈ অনুৰোধ জনাইছে, কিন্তু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ে কোনো ধৰণৰ তেখেতসকলৰ ধৰণৰ কাৰ্যসূচী মানে গুৰুত্ব দিয়া দেখা পোৱা নাই। তেওঁলোকে বৰ্তমান কাৰ্যসূচী স্থগিত ৰাখিছে। চৰকাৰেতো একো কাম বন নকৰা মানুহক মেইন হিতাধিকাৰী সজাই 1,250 টকা অৰুণোদয় আঁচনি দি আছে, কিন্তু কাম কৰা মানুহক মানে উচিত মানে প্ৰাপ্য দিব পৰা নাই। সেয়েহে অংগনবাদী কৰ্মীসকলে আজি ইমান দিনে ধৰ্ণা কাৰ্যসূচী কৰি আছে, কিন্তু চৰকাৰে কোনো ধৰণৰ সঁহাৰি দিয়া দেখা পোৱা নাই। মানুহ এজনৰ কমচে কম দিনৰ হাজিৰা 500 টকা হ'লেও মাহত 15,000 টকা হ'ব লাগে। এই অংগনবাদী কৰ্মীসকলৰ এই পঢ়াৰ লগত আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচীত তেওঁলোকক জড়িত কৰা, আৰু তেওঁলোকৰ বহুতখিনি কাম থাকে আজিকালি, আপোনালোকেতো জানেই। গতিকে তেওঁলোকৰ অকণমান দৰমহাটো বঢ়াই দিয়াটো আৰু তেওঁলোকে দৰমহা লাভ কৰাটো তেওঁলোকৰ এটা প্ৰাপ্য বুলিয়ে ভাবিব লাগিব। গাইজ, কিমান হাজাৰ হাজাৰ অংগনবাদী সহায়িকা কৰ্মী ৰাজপথত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। তেওঁলোকে মানে বিচাৰিছে দৰমহাটো বৃদ্ধি হোৱাৰ কাৰণে। আজিৰ দিনত মানুহ 3,000 টকা বা 6,000 টকা এটা পৰিয়াল চলিব জানো, তেওঁলোকৰ ঘৰ সংসাৰ নাই জানো। আজিকালি যিহে বস্তুৰ দাম, মানে এটা আজিকালি এটা পৰিয়াল কমচে কম চলিব লাগিলে 15-20,000 টকাৰ প্ৰয়োজন হয়। গতিকে মোৰ ফালৰ পৰা অসম চৰকাৰলৈ বিশেষ অনুৰোধ, এই অংগনবাদী সহায়িকা কৰ্মীসকলৰ দৰমহা যাতে বৃদ্ধি কৰে। এই ধৰ্ণা কাৰ্যসূচীত অংগনবাদী সহায়িকা কৰ্মীসকলে কেনেধৰণৰ মন্তব্য আগবঢ়াইছে চাওঁ আহক। চৰকাৰী যিকোনো মিটিঙত আমাক অংগনবাদী কৰ্মীসকলক স্কুল আধাতে এৰি থৈ, আমি কেন্দ্ৰ আধাতে এৰি থৈ আমি যাব লাগে, মানে যাব লাগে, অৰ্ডাৰ আহে আমাক। ডাঙৰ কথা এটা, বহুত আমাক অৰ্ডাৰ দিয়ে যে যাবই লাগিব, যাব লাগিব, আমি তাত বহি থাকিব লাগিব, দৰকাৰ পৰিলে সেইখন মিটিঙৰ আমাৰ কোনো প্ৰয়োজনেই নহওক কিয়, চৰকাৰী মানে ৰাজহুৱা মিটিঙত ঘূৰিহে বেছি টাইম পাছ কৰা হৈছে। দৰকাৰ পৰিলে আমাৰ মাইক্ৰ' ফাইনেন্সৰ যিবিলাক মিটিং থাকে তাতো লৈ যায়, আমাক তাতো বহাই থৈ দিয়ে। এতিয়া সেইখন মিটিঙৰ আমাৰ কোনো প্ৰয়োজন নাই, আমি কণমানিসকলক তাতে এৰি থৈ আমি যাব লাগে। কেতিয়াবা গেডাৰিঙৰ কাৰণে আচলতে আমাৰ সকলো কৰ্মীসকলক লৈ গৈ পেলাই আমাৰ মিটিঙত বহাই থৈ দিয়ে। ইউনিফৰ্ম পিন্ধিবলৈ নিদিয়ে কিন্তু সেইদিনাখন, আমাক চিভিল ড্ৰেছত আমি গৈ পেলাই তাত মানে বহি থাকোঁ আমি। আমাৰ সেইখিনিও আমি অহা যোৱা খৰচ আমি নিজে কৰোঁ। সেই 6,500 টকাত আমি বাহিৰৰ সকলো মানে যাতায়াতৰ খৰচ আমি নিজে কৰিব লাগে। চৰকাৰী কাৰ্যসূচীয়ে যাব লাগে, একদম নিশ্চিত, মানে সকলোৱে জানে, হয়নে নহয়, সকলোৱে কাৰণ বৰ্তমান যিবিলাক আমাৰ পেকেটিং খাদ্য দিছে, দাল খিচিৰি আৰু হালোৱা চুজি, এইবিলাক যেতিয়া আমাৰ প্ৰজেক্টত যায়, জমা হয়, কিছুদিন ৰাখে, তাৰপিছত তাত বস্তাবিলাকত এন্দুৰ সোমায়, এন্দুৰ সোমাই বস্তাৰ ভিতৰত এই পেকেটবিলাক কাটি দিয়ে, আৰু যেতিয়া আমি এইবিলাক লৈ আহোঁ তেতিয়া দেখোঁ গোটেই বস্তাবিলাক ফাটা। তাৰপিছত এই বস্তুটো যেতিয়া উলিয়াই আনো, ল'ৰা ছোৱালীয়ে গোন্ধৰ কাৰণে নাখায়। এন্দুৰে যেতিয়া এটা পেকেট কাটিব, নিশ্চয় তাত পয়জন সোমাব, আৰু এই কাটা কাটা বস্তাবিলাক আমি পাওঁ, আৰু এই বস্তুখিনি আমি ৰান্ধি পেলাই কণ কণ ল'ৰা ছোৱালীক আমি খুৱাব লাগে। এদিন দুদিন তিনিদিন আমি বনাওঁ, যেতিয়া বনাওঁ, বনোৱাৰ পিছত ল'ৰা ছোৱালী প্ৰথম দিনা মুখত লয় 1 চামুচ কি 2 চামুচ লয়, তাৰপিছত নাখায়, তাৰপিছত আমি পেলাই দিব লগা হয়। লগতে ৰাইজে যেতিয়া এই পেকেটবিলাক আমাক টেক হোম ৰেচন হিচাপে দিব দিয়ে, তেতিয়া আমি দিওঁ, তেওঁলোকে গৰু ছাগলীক খুৱায়, এনেকুৱা এটা অৱস্থা হৈছে। গতিকে কণ কণ ল'ৰা ছোৱালীৰ যদি খাদ্য দিয়ে, তেওঁলোকে উপযুক্ত খাদ্য দিয়ক, তেওঁলোকৰ ভাৱ যে এই খাদ্যখিনিত উৎকৃষ্ট পৰিমাণৰ তেওঁলোকৰ মানে পুষ্টিকৰ আহাৰ। আপুনি যদি মোৰ এই ভিডিঅ'টো ফেচবুক পেজত চাইছে তেন্তে মোৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাইছে তেন্তে মোক ছাবস্ক্ৰাইব কৰি দিব নিউ টিম ব্লগ। গতিকে আজিলৈ ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ, গতিকে আজিলৈ বাই।